আমাৰ মাননীয় মুখ্যমন্ত্রী মহোদয় তেখেতে আমাক এটা ডাইরেকশন দিছিলে যে আমি থানা ভিত্তিত ফুটবল টুর্নামেন্ট পাতিব লাগে যোনটো পুলিচ পাবলিক রিলেশন ইম্প্রুভ হব আৰু ভাল হব আৰু লগতে বৰ্ডাৰ সমূহত আমাৰ যদি কিবা প্ৰবলেম থাকে সেইখিনি এৰিয়া বৰ্ডাৰৰ মানুহখিনিকো মিলাই পিনে আমি খেল পাতিব লাগে। ছ' এই খেলটো আমি পাতিছোঁ, আজি আৰম্ভ হৈছে। আমাৰ 15খন থানা আছে, 15খন থানাৰ মাজত খেলখিনি পাতা হৈছে। ইয়াতে আমাৰ পুলিচৰ ল'ৰাসকলৰ লগতে পাব্লিকৰ ল'ৰাসকলো খেলিছে আৰু এই আমি দুটা প্ৰাইজ ৰাখিছোঁ, ফাৰ্ষ্ট আৰু ছেকেণ্ড। ফাৰ্ষ্ট প্ৰাইজ ছেকেণ্ড প্ৰাইজ যোনটো কাপ থাকিব সেইটো আমি ৰানিং ট্ৰফি হিচাপে ৰাখিছোঁ আৰু আমাৰ প্ৰয়াত এছ আই সমুজ্জ্বল কাকুতি আৰু কনষ্টেবল ৰাজীৱ বৰদলৈৰ নামত আমি উৎসৰ্গা কৰি তেওঁলোকক ডেডিকেট কৰি এইটো তেওঁলোকৰ মেমৰিয়েল ট্ৰফি হিচাপে আমি ৰাখিছোঁ আৰু অহা দিনবোৰতো যাতে এই খেলটো চলি থাকে আমি সেইটো এনচিয়'ৰ কৰিম। আমাৰ খেল ধেমালি হৈ থকাটো খুব প্ৰয়োজন। আমি আমাৰ গোটেই পুলিচৰ মানুহখিনি কামত ব্যস্ত থাকে, অনবৰত ষ্ট্ৰেছত থাকে, খেল ধেমালি হৈ থাকিলে তেওঁলোকৰো মনটো ৰিফ্ৰেছ হৈ যায় আৰু লগতে আমাৰ যোনটো মেইন ফ'কাছ আছে যে পুলিচ পাব্লিকৰ ৰিলেশ্যনখিনি আমাৰ ভাল হ'ব, ইম্প্ৰুভ হ'ব, সেইটো কাৰণে আমাৰ খেলটো চলি থকাটো খুব জৰুৰী। টোটেল আমাৰ 15টা টীম, লগতে আমাৰ ৰিজাৰ্ভ পুলিচ ৰিজাৰ্ভৰো এটা বেলেগকৈ আমি এটা টীম ৰাখিছোঁ। ফাইনেল খেলখন আমি নগাঁও সদৰত তাতে নেহৰু ষ্টেডিয়ামত আমি কৰিম বুলি প্লেন কৰিছোঁ। খেলখিনি হোৱাত কেইদিনমান টাইম লাগিব, কেইদিনমান টাইম তাৰ ওপৰতে আমাৰ 15 আগষ্ট আহি আছে। 15 আগষ্টৰ পাছতে আমি খুব ডাঙৰকৈ পাতিম বুলি আমি প্লেন কৰিছোঁ। নগাঁও সদৰ ডিভিজনৰ থানা কেইখনৰ মাজত এখন নকআউট খেল হ'ব আৰু কলিয়াবৰ চাব ডিভিজনৰ থানা কেইখনৰ ভিতৰতো নকআউট খেল হয়। দুইটা চাব ডিভিজনৰ মাজত এটা এটা টীম ছিলেক্ট হৈ ফাইনেল খেলখন আমি অনুষ্ঠিত কৰিম আৰু তাৰে অংশ হিচাপে আজি প্ৰথম আমি কলিয়াবৰ পশ্চিম কলিয়াবৰ স্পৰ্টছ গ্ৰাউণ্ডত আজি আমি ইতিমধ্যে চামগুৰি থানা ভাৰ্চেছ কলিয়াবৰ থানা এখন খেল আৰু দ্বিতীয়খন ৰূপহী থানা ভাৰ্চেছ জখলাবন্ধা থানাৰ মাজত অনুষ্ঠিত হ'ব আৰু এই চকতে আমি সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। ৰাইজেও যথেষ্টখিনি আমাক সহায় কৰিছে আৰু আমাৰ যিটো মেইন মটিভ আছিল যে পাব্লিক আৰু পুলিচৰ মাজত ভালকৈ সম্বন্ধ গঢ়ি উঠক খেলৰ মাধ্যমত, আমি ডেকা চামৰ লগত আমাৰ থানাৰ মানুহখিনিয়ে যিমান বেছি আন্তৰিকতাৰ গঢ়ি উঠিব সিমানে আমি তেওঁলোকক বেছি কাষ চাপিব পাৰিম আৰু পুলিচিং কৰাটো আমাৰ সহায় হ'ব আৰু সেইটো লক্ষ্য আগত ৰাখি আমি আজি এই টুৰ্ণামেণ্টটো অনুষ্ঠিত কৰিছোঁ। আৰু নগাঁৱৰ টুৰ্ণামেণ্টটোৰ এটা বিশেষত্ব এইটোৱে হ'ল যে আমি দুমাহমানৰ আগতে আমাৰ নগাঁৱৰে চাব ইন্সপেক্টৰ সমুজ্জ্বল কাকতি কামপুৰ থানাৰ অচি আছিল, তেখেত ডিউটি অন ডিউটিতে পানীত তেখেত ড্ৰাউনিং হৈ ঢুকাইছিল আৰু তেখেতৰ স্মৃতিত আমাৰ এই টুৰ্ণামেণ্টটো আমি সেইটো কাৰণে সমুজ্জ্বল কাকতিৰ নামত কিমান দিন হ'ব খেলখন কিমান দিন আমি এইটো আমাৰ লীগ নকআউটখিনি আমি প্ৰায় নেক্সট দুদিনত শেষ হ'ব আৰু ফাইনেল খেলখন আমি হয়তো নগাঁৱত 15 আগষ্টৰ আগে বিচাৰোঁ।